আকত আমাৰ ভিডিওটাৰ হৈতে মই মিনময় মোৰ ইউটিউব চেনেল ট্ৰেভেলাৰ মিনময় তো আজি ভিডিওটো আৰম্ভ কৰো আজি তা বম খানা খাম বুলি ভাবিলো কিন্তু খানাৰ কাৰণে বাকী সব ৰেডি কিন্তু বজাৰ কৰাই হোৱা নাই আৰু আপোনালোকক মই দেখুৱাম আৰু আপোনালোকে ভিডিওটো হেকলে চাই থাকক তো আপোনালোক মই একো নেদেখা বুলি ভাবিলো কিন্তু এতিয়া দেখুৱাব লাগিব কি আমি ত্ৰিপল টানি লওঁ আৰু আপোনালোকক মই দেখুৱাম ত্ৰিপল কেনেকৈ টানো কেনেকুৱা ধৰণৰ বনাওঁ ঘৰটো তো আপোনালোকে চাই থাকক তো ত্ৰিপল চিৰপল লৈ আমি এতিয়া যাই আছোঁ আৰু আপোনালোকক মই দেখুৱাম ত্ৰিপল আনি লওঁ এতিয়া যাই আছোঁ আমি আৰু এইফালে চাব পাৰে সূতা পুতিবৰ বাবে গাঁত খান্দি দি আছে হেপাহতে উৰি আছো কলমটো মোৰ পাখি পলম হব পাতত আৰু হব চাগে ৰাতি যে পতকা নাথাকিলেও সপোন বহুত বাকী আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ আৰু ৰাতি হ'লে আপোনালোকে চাব পাৰে কিন্তু এইফালে প্লাষ্টিক চ্লাষ্টিক টানি ৰেডি কৰিলোঁ আৰু এতিয়া ৰাতি হ'ল তো আপোনালোকক অলপ দেখা আপোনালোকে অলপ দেখাত অলপ কম পাব পাৰে কিন্তু এইফালে চাব পাৰে এইফালে ৰেডি আৰু ইয়াত এইফালে চৌকা অলপ অলপ খান্দিলোঁ আৰু আৰু দেৰিকৈ আপোনালোকক মই দেখুৱাম আৰু এইফালে চাওক ডি জে চিজে লৈ ৰেডি আৰু আৰু এতিয়া চাব পাৰে আমি ভেলাঘৰৰ ভিতৰত আহিলোঁ আৰু চাওক এইফালে কেনেকুৱা পৰিস্থিতি আৰু এইফালে খানাৰ যা যোগাৰ চলি আছে আৰু আমি চলি আছে আৰু আকৌ শুনা চুনা নাপায় সেইকাৰণে জোৰত খাব লগা হৈছে আৰু এইফালে দাঁত চলি আছে আৰু আপোনালোকক মই দেখুৱাম বেক কেমেৰাৰে বজাৰে পথাৰে যেতিয়া ভালদৰে পথাৰো বজাৰো আপোন আখলে জোহালে লক্ষ্মী মিশেমেকে বাগৰে বহুমুখী বহু কথা বহু বাহিৰে প্ৰগতি ৰং চঙীয়া জয় ধনী জয়বাণী মোহনীয়া খুলিলে আৱৰণ ৰম ৰমীয়া কোহৰণ গতি আদি খামুখীয়া পৰি আছে আপোনালোকক মই দেখুৱাই দিওঁ ৰ'ব আপোনালোকক দেখুৱাই দি আছো আৰু এইফালে নাম লগাই পাগলা কৰি দিছে আৰু বুঢ়া কেইটাইতো ভাল পাইছে বুঢ়া কেইটাইতো ৰাস্তাটো আৰু এইফালে ভাত খাব বহি গ'লো আৰু ভাত মানে হৈছে পেটৰ ডান্স আৰু চাওক সকলোবোৰ বহি গ'ল আৰু আমি এইফালে বিলাই আছোঁ আৰু মই ভিডিঅ' বনাই আছোঁ হরি রাম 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 হরি রাম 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 হরি রাম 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 হরি রাম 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 বসনরে যন্ত্রণা কত মুনির কত কথা কত মুখর
আর ভাত সাত খাই অল্প বগরি আসো আর কিন্তু রাতে ভিডিও বন্ধ নহব কারণ টিপনি ধরে আর মোবাইল চার্জ নাই আর ভিডিওটি ভালো লাগলে লাইক কমেন্ট শেয়ার করে দিব আর চ্যানেল যদি নতুন আইছে সাবস্ক্রাইব করে দিব আর তো আজি ভিডিওটি ইমানতে সমাপ্ত করলো বাই বাই অ্যান্ড টেক কেয়ার তো সকল ভালো থাকো সেফ থাকো।